আজি পাঁচ জুন তাৰিখে প্ৰত্যেক বছৰে বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰি অহা হৈছে বন বিভাগৰ উদ্যোগত আজি আমি আমাৰ চাউথ গুৱাহাটী ৰেঞ্জৰ ফালৰ পৰা গড় ভঙা ৰিজাৰ্ভত এই কাৰ্যসূচী তোলা হৈছে ইয়াত বিভিন্ন ধৰণৰ সংগঠনে আমাৰ লগত সহযোগ কৰিছে গুৱাহাটী এয়াৰপ'ৰ্টৰ চি আই এছ এফৰ দল আহিছে হেণ্ডিগৈ মহাবিদ্যালয়ৰ ছাত্ৰীসকলো আহিছে লগতে টুৰ অপাৰেটৰ এছ'চিয়েচন বুলি এটা আছে তেওঁলোকেও আহিছে গতিকে বিভিন্ন ধৰণৰ সংগঠনসমূহৰ লগত যৌথভাৱে এই কাৰ্যসূচীটো আজি ৰূপায়ণ কৰা হৈছে আমাৰ এই গড় ভঙা সংৰক্ষিত বনাঞ্চলত গতিকে বিশ্ব পৰিৱেশ দিৱস প্ৰত্যেক বছৰে পাঁচ জুন তাৰিখে পালন কৰা হয় বৰ্তমান বায়ুমণ্ডলত উষ্ণতা যথেষ্ট বৃদ্ধি পাই গৈছে সকলোৱে গম পাইছে গতিকে আমি অধিক পৰিমাণে বৃক্ষ ৰোপণ কৰিব লাগে এই সজাগতাটো মানুহৰ মাজত আনিবৰ কাৰণে আমি বন বিভাগৰ উদ্যোগত এই দিৱসটো মহা আৰম্ভ প্ৰত্যেক বছৰে পালন কৰোঁ গতিকে আপোনালোকলৈ আহ্বান থাকিল সকলোৱে যাতে কমেও এজোপাকৈ গছ নিজৰ ঘৰৰ পদূলিতে হওক বা ৰাস্তাতে হওক ৰোপণ কৰে আৰু তাক ৰক্ষণাবেক্ষণৰ কাৰণে যাতে চেষ্টা কৰে আজি দহ ভেৰাইটিছৰ প্লেনছ ৰোৱা হ'ল ইয়াত ফ্ৰুট বেয়াৰিং আৰু আমাৰ ফৰেষ্ট বিচেছ ৰোৱা হ'ল ইয়াত সোণাৰো ৰোৱা হ'ল তেতেলী আম কঁঠাল পমা আদি ইয়াত ৰোৱা হ'ল আৰু ত' আমি ইয়াতে ভেকেণ্টলেণ্ড আছিলে ত' আমি সেই ভেকেন লেনত আমি এতিয়া প্লেনটো ৰুলোঁ আৰু ত' আমাৰ ইয়াতে আজি পাঁচটা গ্ৰুপ গ্ৰুপ আছিলে তো এটা হ'ল চি আই এছ এফ গুৱাহাটী এয়াৰপ'ৰ্টৰ পৰা আহিছে ত' দ্বিতীয় হ'ল আমাৰ হেণ্ডি গাৰ্লছ কলেজ আৰু এন এছ এছ গা এন এছ এছ গুৱাহাটী ইউনিভাৰ্চিটি চেলৰ পৰা আহিছে আৰু বাকী আমাৰ ইয়াত এন জি অ' এটা পৰিচিত একাডেমি আছে আৰু বাকী টুৰ অপাৰেটৰ এছ'চিয়েচনৰ পৰা সিহঁতে আহিছে আজি আমাৰ ইয়াত এনভাইৰমেণ্ট ডে' চেলিব্ৰেচনৰ লগত আমাৰ সিহঁতে আমাক ছাপৰ্ট কৰিছে ত' আজি ভালো পাইছোঁ সিহঁতেও আহিছে আৰু আমি ইয়াতে আজি গছ লগালোঁ সেইটোৱে বহুত মানে আমি চবেই মানে কি ক'ম হেপী হৈছোঁ আৰু সেইটোৱে